বৰ্তমান সময়লৈকে আমি কভাৰ কৰিলোঁ কি আমি চালোঁ হিষ্টৰিকেল বেকগ্ৰাউণ্ডছ, তাৰপিছত চালোঁ আমি চেলেঞ্জ ফিচাৰ্ছ অফ দ্য কনষ্টিটিউশ্যন, প্ৰিএম্বল অফ দ্য কনষ্টিটিউশ্যন, ইউনিয়ন এণ্ড ইটছ টেৰিটৰী, চিটিজেনশ্বিপ, ফাণ্ডামেণ্টেল ৰাইটছ, DPSP, ফাণ্ডামেণ্টেল ডিউটিজ, তাৰপিছত চালোঁ এমেণ্ডমেণ্ট অফ দ্য কনষ্টিটিউশ্যন, তাৰপিছত বেচিক ষ্ট্ৰাকচাৰ অফ দ্য কনষ্টিটিউশ্যন, চিষ্টেম অফ দ্য গভৰ্ণমেণ্ট ডেট ইজ পাৰ্লিয়ামেণ্টাৰী চিষ্টেম। এতিয়া আমি চাম চেণ্টাৰ ষ্টেট ৰিলেশ্যন, ঠিক আছে। আৰু এই ইবুকখন পাৰ্চেছ কৰিবলৈ হ'লে আপোনালোকে তলত ডেছক্ৰিপশ্যনত লিংক পাই যাব, তাতকৈ ইবুকখন পাৰ্চেছ কৰিব পাৰিব। ইবুকখন কিনিলেও আপোনালোকৰ ৰিভিজনৰ বাবে সহায় হ'ব, আৰু আপোনালোকে আপোনালোকৰ প্ৰিলিমছটো এই ইবুকখন পঢ়ি আপোনালোকে আৰামছে ক্লিয়াৰ কৰিব পাৰিব। আৰু কনচেপচুৱেল ক্লিয়াৰিটি হ'বলৈ গ'লে আপোনালোকে NCERT পঢ়িব লাগিব, আৰু যদি সেইখিনি পঢ়ি চব কমপ্লিট হৈ গৈছে, নহ'লে আপোনালোকে জানে বেছিকটো কি হয়, আমাৰ কনষ্টিটিউশ্যন কেনেদৰে কাম কৰে, তো তেতিয়াহ'লে আপোনালোকে জাষ্ট ৰিভিজনৰ কাৰণে, ঠিক আছে, 3 বা 4 বা 5 বাৰ ৰিভিজনৰ কাৰণে এই ইবুকখন আপোনালোকক বিশেষভাৱে দৰকাৰ হ'ব। তো তলত ডেছক্ৰিপশ্যনত লিংক পাই যাব, আৰু বাকী ভিডিঅ'খিনিৰ প্লে'লিষ্টত মানে লিংক পাই যাব, তাতকৈ চাব পাৰিব। The center state relation. Center state relation key. The center state relation can be studied under the head, under 3 heads. 3টা হেডৰ আণ্ডাৰত কভাৰ কৰিব পাৰি চেণ্টাৰ ষ্টেট ৰিলেশ্যন। এটা হৈছে লেজিছলেটিভ ৰিলেশ্যন, এটা হৈছে এডমিনিষ্ট্ৰেটিভ ৰিলেশ্যন, আৰু এটা হৈছে ফাইনেন্সিয়েল ৰিলেশ্যন। 3টাৰ ওপৰত বেছ কৰি কিনি আমাৰ চেণ্টাৰ ষ্টেট ৰিলেশ্যন কি কৰিব পাৰি, ষ্টাডি কৰিব পাৰি। তো প্ৰথমতে লেজিছলেটিভ ৰিলেশ্যন, তাৰপিছত এডমিনিষ্ট্ৰেটিভ ৰিলেশ্যন, লাষ্টত আমি চাম ফাইনেন্সিয়েল ৰিলেশ্যনছ। তো যিহেতু এইটো ৰিভিজনেল নোটছ হয়, তো ইয়াৰ পৰা আমি বুজিব চেষ্টা কৰিম। তো এইটো আপোনালোকৰ কেৱল মাত্ৰ ৰিভিজনৰ বাবে, কনচেপচুৱেল ক্লেৰিটিৰ কাৰণে আপোনালোকে NCERT পঢ়িব লাগিব, ঠিক আছে। এতিয়া আমি চাই লওঁ যে লেজিছলেটিভ ৰিলেশ্যন কি। তো লেজিছলেটিভ ৰিলেশ্যন কোনটো আৰ্টিকলৰ পৰা কোনটো আৰ্টিকললৈকে আছে, আৰ্টিকল 245 to 55 ইন দ্য পাৰ্ট 11। তাৰপিছত কৈছে যে দ্য পাৰ্লিয়ামেণ্ট কেন মেক laws for the whole or any part of the territory of India. States laws limited to state only. তো কৈছে পাৰ্লিয়ামেণ্টে গোটেই কাণ্ট্ৰিখনতে ল' বনাব পাৰে, আৰু ষ্টেট কিন্তু ষ্টেট গভৰ্ণমেণ্টৰ যোনটো ল' বনোৱা লিমিটেশ্যনটো কেৱল মাত্ৰ ষ্টেটলৈকে থাকে। তাৰপিছত কৈছে যে দ্য কনষ্টিটিউশ্যন প্ৰভাইডছ ফৰ দ্য 3-fold ডিষ্ট্ৰিবিউশ্যন অফ লেজিছলেটিভ ছাবজেক্টছ বিটুইন দ্য চেণ্টাৰ এণ্ড ষ্টেটছ, ডেট ইজ দ্য ইউনিয়ন লিষ্ট, দ্য ছেকেণ্ড লিষ্ট যোনটো ষ্টেট লিষ্ট, আৰু লাষ্টটো হৈছে কনকাৰেণ্ট লিষ্ট। তো কৈছে যে আমাৰ কনষ্টিটিউশ্যনে 3টা ধৰণৰ 3-fold ডিষ্ট্ৰিবিউশ্যন প্ৰভাইড কৰে লেজিছলেটিভ ছাবজেক্টৰ কাৰণে, লেজিছলেশ্যনৰ কাৰণে। তো প্ৰথমটো ছাবজেক্ট কি আছিলে, সেইটো হৈছে ইউনিয়ন লিষ্ট এখন আছে, তাত আপোনালোকৰ ছাবজেক্ট ৱাইজ আপোনালোকে ল' বনাব পাৰিব, কনষ্টিটিউশ্যনে প্ৰভাইড কৰিছে। তাৰপিছত এটা ষ্টেট লিষ্ট আছে, যোনখিনি কেৱল মাত্ৰ ষ্টেটসকলে, ষ্টেট মানে ৰাজ্যসকলে তেওঁলোকৰ লেজিছলেশ্যন কৰিব পাৰিব, তেওঁলোকে ল' বনাব পাৰিব, আইন বনাব পাৰিব, তেওঁলোকৰ ওচৰত কাম আনি থাকিব। আৰু এটা হৈছে লাষ্টত হৈছে কনকাৰেণ্ট লিষ্ট। কনকাৰেণ্ট লিষ্টটো কি হয়, সেইটো আচলতে দুটা মানে কনকাৰেণ্ট হৈ গৈছে, যোনটো চেণ্টাৰ আৰু ষ্টেট দুটাই ল' বনাব পাৰে, ঠিক আছে, মিক্স অফ বথ ইউনিয়ন এণ্ড ষ্টেট। গতিকে এই 3টা লিষ্টৰ কথা ক'ত মেনশ্যন আছে, এইটো হৈছে 7th শ্বেডিউলত মেনশ্যন আছে। তো এইটোৱে কনষ্টিটিউশ্যনৰ মতে 3টা ডিষ্ট্ৰিবিউশ্যনত লেজিছলেটিভ ছাবজেক্ট ভাগ কৰিব পৰা যায়। লেজিছলেটিভ ছাবজেক্টসমূহ এটা ইউনিয়ন, এটা ষ্টেট লিষ্ট, আৰু এটা কনকাৰেণ্ট লিষ্ট। তাৰপিছত কৈছে যে 42 এমেণ্ডমেণ্ট এক্ট 1976, 42 এইটো বহুতবাৰ আহিছে, দেখিছে। 42 এমেণ্ডমেণ্ট এক্ট অফ 1976 ট্ৰান্সফাৰ্ড 5 ছাবজেক্টছ টু কনকাৰেণ্ট লিষ্ট ফ্ৰম দ্য ষ্টেট লিষ্ট। তো যোনটো 42nd মানে 42তম সংশোধনী হ'ল, তাত কি কৰিলে 5টা ছাবজেক্ট, 5টা বিষয় ক'ৰ পৰা লৈ গ'ল, কনকাৰেণ্ট লিষ্টৰ পৰা ষ্টেট লিষ্টলৈ লৈ গ'ল, ঠিক আছে। সেইটো হৈছে এডুকেশ্যন। এডুকেশ্যনৰ ওপৰত কামান আছে ষ্টেটৰ, ফৰেষ্ট, ৱেইটছ এণ্ড মেজৰ্ছ, তাৰপিছত প্ৰটেকশ্যন অফ ৱাইল্ড লাইফ এণ্ড বাৰ্ডছ, তাৰপিছত হৈছে এডমিনিষ্ট্ৰেশ্যন অফ জাষ্টিছ। তো এই 5টা ছাবজেক্ট আছে, 5টা বিষয় এতিয়া কেৱল ষ্টেট ছাবজেক্টৰ মানে ষ্টেট লিষ্টত সোমাই আছে। আগতে আছিলে কনকাৰেণ্ট লিষ্টত, য'ত ষ্টেট আৰু ইউনিয়নে দুটাই ভাগ কৰিব পাৰে, ল' বনাব পাৰে, লেজিছলেশ্যন কৰিব পাৰে। এতিয়া এই ছাবজেক্টকেইটা কেৱল মাত্ৰ ষ্টেট লিষ্টত আছে, ঠিক আছে। এটা হ'ল এডুকেশ্যন, 2 নম্বৰ হ'ল ফৰেষ্ট, 3 নম্বৰটো হ'ল ফৰেষ্টৰ লগতে গম পাই যাব যে প্ৰটেকশ্যন অফ ৱাইল্ড লাইফ, ৱাইল্ড এনিমেলছ এণ্ড বাৰ্ডছ, তাৰপিছত এডমিনিষ্ট্ৰেশ্যন অফ দ্য জাষ্টিছ, তাৰপিছত হৈ গ'ল ৱেইটছ এণ্ড মেজৰ্ছ। তাৰপিছত হৈ গ'ল পাৱাৰ টু কি, পাৱাৰ টু মেক লছ উইথ ৰেচপেক্ট টু ৰেচিডিউৰী ছাবজেক্ট ইনভেষ্টেড ইন দ্য পাৰ্লিয়ামেণ্ট। তো কি আছে, ল অফ ৰেচিডিউৰী যোনকেইটা ছাবজেক্ট আছে, সেইটোৰ ওপৰত ল' বনাবলৈ কেৱল মাত্ৰ পাৰ্লিয়ামেণ্টৰ হাততহে মানে কি আছে, পাৱাৰটো আছে। তাৰপিছত হৈ গ'ল দ্য কনষ্টিটিউশ্যন এম্পাৱাৰ্ছ দ্য পাৰ্লিয়ামেণ্ট টু মেক ল'
on any matter enumerated in the state list under the following 5 extraordinary circumstances. তো কৈছে যে কনষ্টিটিউচনে পাৱাৰ প্ৰদান কৰিছে পাৰ্লিয়ামেণ্টক যিকোনো ধৰণৰ মেটাৰৰ ওপৰত মানে ল বনাবলৈ যদি এই 5টা কণ্ডিশ্যন তলত যোন 5টা কণ্ডিশ্যন আছে 5টা কণ্ডিশ্যন যদি হৈ যায় কেনেবাকৈ তেতিয়াহ'লে কি কৰিব পাৰিব পাৰ্লিয়ামেণ্টে ষ্টেট ছাবজেক্টৰ ওপৰত কি বনাব পাৰিব ষ্টেট লিষ্ট যোনটো আছিলে ষ্টেট লিষ্টৰ ওপৰত মানে ল বনাব পাৰিব ঠিক আছে লেজিছলেশ্যন কৰিব পাৰিব সেইটো হৈ গৈছে যদি ৰাজ্যসভা passes the resolution supported by the 2/3 members present যদি ৰাজ্যসভাই যোনটো আপাৰ হাউচ অফ দ্য পাৰ্লিয়ামেণ্ট ৰাজ্যসভাই যদি কেনেবাকৈ ৰিজলিউশ্যন পাছ কৰি পঠায় ঠিক আছে আৰু ছাপৰ্ট কৰে বাই 2/3 মেম্বাৰ প্ৰেজেণ্ট থাকি কিনি তো তেতিয়াহ'লে তাৰ ওপৰত পাৰ্লিয়ামেণ্টে ল বনাব পাৰিব ষ্টেট লিষ্টৰ ওপৰত ষ্টেট লিষ্ট কি কি আছে চাই লওঁ পিছত আমি কৈছে ডিউৰিং দ্য নেশ্যনেল ইমাৰ্জেঞ্চি ইন নেশ্যনেল ইমাৰ্জেঞ্চি যদি চলিছে ঠিক আছে তেতিয়াহ'লে ল বনাব পাৰিব ঠিক আছে দ্য লজ বিকাম ইনঅপাৰেটিভ অন ঠিক আছে তাৰপিছত ইনঅপাৰেটিভ অন দ্য এক্সপিৰেশ্যন অফ দ্য 6 months আফটাৰ ইমাৰ্জেঞ্চি হেড চিজ টু অপাৰেট গতিকে নেশ্যনেল ইমাৰ্জেঞ্চিৰ সময়তো মানে ল বনাব পাৰিব 6 মান্থৰ কাৰণে ঠিক আছে তাৰপিছত হৈ গৈছে হুৱেন দ্য লেজিছলেটৰ এইটো 3 আচলতে নহয় ঠিক আছে এইটোহে 3 হয় এইটো 4 এইটো 5 ঠিক আছে তো কৈছিলে যে ডিউৰিং নেশ্যনেল ইমাৰ্জেঞ্চি দ্য লজ বিকাম inoperative on the expiration of 6 months after the emergency has ceased to operate নেশ্যনেল ইমাৰ্জেঞ্চি সময়ত ল বনাব পাৰিব আৰু ইমাৰ্জেঞ্চি খতম হৈ যোৱা 6 মান্থলৈকেহে মানে এইটো ভেলিডিটি থাকিব তাৰপিছত মানে এইটো খতম হৈ যাব লখন ঠিক আছে তাৰপিছত হৈ গৈছে the when the legislature of the 2 or more states pass a resolution requesting the parliament to enact laws on the matter of the subject list then the parliament can make laws যদি কি কয় দুখন নহ'লে তাতকৈ অধিক যদি ষ্টেটে লগ লাগি কিনি পাৰ্লিয়ামেণ্টক ৰিজলিউশ্যন ৰিকুৱেষ্ট পঠায় ঠিক আছে ৰিকুৱেষ্ট যদি পঠায় মানে সেই মেটাৰটো সেই ছাবজেক্টটোৰ ওপৰত যদি ল বনাব লাগে তেতিয়াহ'লে পাৰ্লিয়ামেণ্টে ল বনাব পাৰিব তাৰপিছত হৈ গৈছে যে the parliament can make laws on any matter in the state list for implementing the international treaties agreements যদি ইণ্টাৰনেশ্যনেল ট্ৰিটি নহ'লে এগ্ৰিমেণ্ট যদি ইমপ্লিমেণ্ট কৰিবলগীয়া আছে তেন্তে কি কৰিব পাৰিব সেই পাৰ্লিয়ামেণ্টে ল বনাব পাৰিব তাৰপিছত 5 নম্বৰটো হৈ গ'ল when the president rules is imposed in a state the parliament becomes empowered to make laws with respect to any matter in the subject list in relation to the state a law made by the parliament continues be operative even after the president's rule তো যদি কোনোবা এখন ষ্টেটত যদি প্ৰেচিডেন্ট লাগি আছে ঠিক আছে যদি প্ৰেচিডেণ্টে ৰুল কৰিছে প্ৰেচিডেন্ট ৰুল যদি লাগি আছে তেনে ক্ষেত্ৰত প্ৰেচিডেন্ট ৰুল লাগিলে কি হয় তাৰ ষ্টেট গভৰ্ণমেণ্ট ষ্টেট লেজিছলেটিভ এছেম্বলিটো ভাগ খাই যায় ঠিক আছে তো ভাগি যোৱাৰ লগে পাৱাৰটো একদম পাৰ্লিয়ামেণ্টৰ হাতত গুচি যায় তো চেণ্টাৰে মানে এই ষ্টেটখন চলায় তো গতিকে কি হৈ যাব সেই পাৰ্লিয়ামেণ্টে সেই সময়ত মানে যিকোনো ধৰণৰ ল বনাব পাৰিব আৰু সেই লটো প্ৰেচিডেন্ট ৰুল খতম হৈ যোৱাৰ পিছতো মানে থাকি যাব তেনেকৈ মানে ঠিক আছে তো সেইটো হৈ গৈছে কি হৈ গৈছে লেজিছলেটিভ ৰিলেশ্যন সেইটো মানে চেণ্টাৰ ষ্টেটৰ তাৰপিছত এতিয়া আমি এডমিনিষ্ট্ৰেটিভ ৰিলেশ্যন কেনেকুৱা হ'লে চাই লওঁ এইটো হৈ গ'ল এডমিনিষ্ট্ৰেটিভ ৰিলেশ্যন তো এইটো ক'ৰ পৰা ক'লৈকে আছে আৰ্টিকল 256 টু আৰ্টিকল 263 56ৰ পৰা 263 লৈকে আছে পাৰ্ট 11 আছে আৰু লেজিছলেটিভ ৰিলেশ্যন আছিলে 245 টু 355 এতিয়া ইয়াত কি হৈ গৈছে ইয়াত হৈ গৈছে দ্য এক্সিকিউটিভ পাৱাৰ হেজ বিন ডিভাইডেড বিটুইন দ্য চেণ্টাৰ এণ্ড ষ্টেটছ অন দ্য লাইনছ অফ দ্য ডিষ্ট্ৰিবিউশ্যন অফ দ্য লেজিছলেটিভ পাৱাৰ্ছ ঠিক আছে তো সেই একেই এক্সিকিউটিভ পাৱাৰ হেজ বিন ডিভাইডেড বিটুইন দ্য চেণ্টাৰ এণ্ড ষ্টেটছ অন দ্য লাইনছ অফ দ্য ডিষ্ট্ৰিবিউশ্যন অফ দ্য লেজিছলেটিভ পাৱাৰ্ছ যেনেকৈ বিভাজন হৈ আছে সেইটো লাইনতে মানে এই যোনটো এক্সিকিউটিভ পাৱাৰটো মানে ভাগ হৈ আছে চেণ্টাৰ আৰু ষ্টেটৰ মাজত executive power of every state is to be exercised in such a way প্ৰথমটো হৈছে এক্সিকিউটিভ পাৱাৰবোৰ এনেধৰণে মানে কি কয় এক্সাৰচাইজ কৰা হয় প্ৰথমটো হৈছে as to ensure the compliance with the laws made by parliament and any existing law which apply in the state তো যোনটো এক্সিকিউটিভ পাৱাৰ আছে সেইটো কেনেকৈ এক্সাৰচাইজ কৰা হয় এনেকৈ এক্সাৰচাইজ কৰা হয় প্ৰথমটো হৈ গৈছে as to ensure compliance with the law
তো যদি কিবা যদি ল as to ensure the compliance with the law made by the parliament যদি কিবা ল বনাইছে তাৰ ওপৰত মানে কি হয় এক্সিকিউটিভ পাৱাৰটো কাম কৰে নহ'লে এনি ল হুইচ এপ্লাই অন দ্য ষ্টেট যিকোনো ধৰণৰ ল যদি কোনোখন ষ্টেটত এপ্লাই কৰে তাৰ ওপৰত মানে এক্সিকিউটিভ পাৱাৰটো কাম কৰে এডমিনিষ্ট্ৰেটিভ পাৱাৰ ঠিক আছে তাৰপিছত এজ বিটো কি এজ নট to impede or prejudice the exercise of the executive power in the center in the state তো ইয়াৰ মিনিংটো হৈছে যে the state government must not hinder or interfere with the operation or administrative action of the central government তাৰমানে যদি কিবা চেণ্ট্ৰেল গভৰ্ণমেণ্টে কিবা যদি কি কৈছে কিবা যদি অপাৰেশ্যন কৰিছে কিবা যদি ল বনাইছে এডমিনিষ্ট্ৰেটিভ একশ্যনছ লৈছে তেতিয়াহ'লে তাৰ ওপৰত মানে ষ্টেটে যাতে কোনো ধৰণৰ মানে ইণ্টাৰফেয়াৰ নকৰে মানে সেইটোৱে হৈছে কি as not to impede or prejudice the exercise of the executive power of the center in the state তো সেইটোৱে এইটো দুই ধৰণে এডমিনিষ্ট্ৰেটিভ কাম কৰে তাৰপিছত গৈছে এতিয়া নেক্সট আৰ্টিকল 365ত কি কৈছে আৰ্টিকল 365ত কি কৈছে চাওঁ Article 365 says that where any state has failed to comply with any direction given by the center, president's rule can be imposed in the state under 356. তো প্ৰেচিডেণ্ট ৰুলৰ কথা কোৱা হৈছে 356ৰ অৰ্ডাৰত যদি কোনো এখন ষ্টেটে ঠিক আছে চেণ্টাৰৰ ডাইৰেকশ্যন যদি নামানে ঠিক আছে ডাইৰেকশ্যন গিভেন বাই চেণ্টাৰ তো সেইটো যদি নুশুনে নহ'লে ফেইল হৈ যায় কৰাত তেনেকুৱা তো তেতিয়াহ'লে তাত প্ৰেচিডেণ্টছ ৰুল লগাব পাৰিব ঠিক আছে ষ্টেটখনত প্ৰেচিডেণ্টছ ৰুল লগাব পাৰিব চেণ্টাৰে তাৰমানে প্ৰেচিডেণ্টৰ মতে চেণ্টাৰে চলাব তাৰপিছত ষ্টেটখনে যিহেতু মানে চেণ্টাৰৰ মতে কাম কৰা নাই গতিকে সেইখন কি কৰিব এবাৰ প্ৰেচিডেণ্টছ ৰুল লাগি যাব Under Article 356, the power of the legislature of the state is exercisable by or under the authority of the parliament. তো এইটোৱে under 356 যোনটো প্ৰেচিডেণ্টছ ৰুল হয় the power of the legislature of the state is exercisable by or under the authority of the parliament. পাৰ্লিয়ামেণ্টৰ মতে মানে ষ্টেটখনত লেজিসলেচাৰটো মানে চলিব এক্সাৰচাইজ কৰা হ'ব ঠিক আছে চেণ্টাৰ ডাইৰেকশ্যনছ টু দ্য ষ্টেট চেণ্টাৰ ডাইৰেকশ্যন কি কি দিয়ে ষ্টেটত সেইটো হৈছে প্ৰথমটো হৈছে মেইনটেনেন্স মিনছ অফ দ্য কমিউনিকেশ্যন protection of the railways, adequate facilities for the instruction in the mother tongue in the primary stage of the education, execution of the specified schemes for the welfare of the scheduled tribes. ঠিক আছে এইকেইটা মানে ষ্টেটে কি কৰে মানে ষ্টেটক চেণ্টাৰে মানে কি কৰে ষ্টেটক মানে ডাইৰেকশ্যন দিয়ে আৰু এইকেইটা কামত ঠিক আছে আৰু এটা পইণ্ট হৈ গৈছে দ্য প্ৰেচিডেণ্ট মে with the consent of the state government entrust that government any of the executive function of the center তো কৈছে প্ৰেচিডেণ্টছ মে with the consent of the state যদি প্ৰেচিডেণ্টে ষ্টেটখনৰ কনচেণ্টৰ সৈতে ষ্টেট গভৰ্ণমেণ্টৰ কনচেণ্ট লৈ কিনে কি কৰিব পাৰে এণ্ট্ৰাষ্ট টু দ্য গভৰ্ণমেণ্ট এনি অফ দ্য এক্সিকিউটিভ ফাংচন অফ দ্য চেণ্টাৰ ঠিক আছে চেণ্টাৰৰ যিকোনো ধৰণৰ এক্সিকিউটিভ ফাংচন তাত মানে ষ্টেটত কৰিব পাৰে মানে ঠিক আছে তো হৈছে অল ইণ্ডিয়া চাৰ্ভিচেছৰ কথা লিখা আছে যে অল ইণ্ডিয়া চাৰ্ভিচেছ Article 312 of the Constitution authorized the Parliament to create new All India services on the basis of Rajya Sabha resolution to that effect. Integrated judicial effect. তো আৰ্টিকল 312 মানে কি কথা কৈ আছে অল ইণ্ডিয়া চাৰ্ভিচৰ কথা লিখা আছে যে অল ইণ্ডিয়া চাৰ্ভিচ মানে পাৰ্লিয়ামেণ্টে বনাব পাৰে তাৰপিছত হৈ গৈছে ইণ্টিগ্ৰেটেড জুডিচিয়েল চিষ্টেম single system of the court enforces both the central laws as well as the state laws তো যোনটো ইণ্টিগ্ৰেটেড জুডিচিয়েল চিষ্টেম আছে সেইটোৱে কি কৈছে ষ্টেট ল আৰু চেণ্ট্ৰেল লটোক মানে
বান্ধি ৰাখিছে, the judges of the high courts are appointed by the president of the consultation with the chief justice of India and the governor of the state. তো যোনটোৰ হাই কোৰ্টৰ যোনখিনি মানে জাজেছ আছে সেই জাজখিনি কোনে এপইণ্ট কৰে, প্ৰেচিডেণ্টে এপইণ্ট কৰে উইথ দ্য কনচালটেশ্যন অফ দ্য চিফ জাষ্টিছ এণ্ড দ্য গভৰ্ণৰ অফ দ্য ষ্টেট। ঠিক আছে, যিহেতু হাইকোৰ্ট ক'ত থাকে, ষ্টেটত থাকে, গতিকে সেই হাইকোৰ্টৰ জাজখিনিক কি কৰিব পাৰে, প্ৰেচিডেণ্টে এপইণ্টমেণ্ট দিয়ে কাৰ সহায় লৈ কিনি, কাৰ কনচালটেশ্যন কৰি কিনি, কাৰ লগত, সেইটো হৈছে চিফ জাষ্টিছ অফ ইণ্ডিয়া আৰু গভৰ্ণৰ অফ দ্য ষ্টেট। তো সেইটো আছিলে এডমিনিষ্ট্ৰেটিভ ক্ষেত্ৰত মানে ৰিলেশ্যন, এডমিনিষ্ট্ৰেটিভ ৰিলেশ্যনছ। এতিয়া আমি চাম ফাইনেন্সিয়েল ৰিলেশ্যন কি হয়। ফাইনেন্সিয়েল ৰিলেশ্যন কি আছে, আৰ্টিকল 268 পৰা 293লৈকে মেনশ্যন আছে ফাইনেন্সিয়েল ৰিলেশ্যনৰ কথা। পাৰ্ট 12ত the Parliament has exclusive power to levy taxes on the subject enumerated in the union list and state legislature in the state list। ঠিক আছে, তো পাৰ্লিয়ামেণ্টে কি কৰিব পাৰে, টেক্সেছ লগাব পাৰে কিহৰ ওপৰত, ইউনিয়ন লিষ্টত আৰু ষ্টেট লিষ্টত ওপৰত টেক্স লগাব পাৰে। ঠিক আছে, প্ৰথমটো হৈ গ'ল। ছেকেণ্ডটো হৈ গৈছে ৰেচিডুৱেৰী পাৱাৰ অফ দ্য টেক্সেশ্যন ৰিমেইন এট পাৰ্লিয়ামেণ্ট। যিটো ৰেচিডুৱেৰী পাৱাৰ আছে অফ দ্য টেক্সেশ্যন সেইটো পাৰ্লিয়ামেণ্টৰ ওচৰত থাকে। পাৰ্লিয়ামেণ্টৰ ওচৰত পাৱাৰ থাকে টেক্স লগোৱা। তাৰপিছত হৈ গৈছে present position with respect to the distribution of the taxes revenues between the center and the states as follows। ঠিক আছে, চেণ্টাৰ আৰু ষ্টেটৰ মাজত টেক্স ডিষ্ট্ৰিবিউশ্যন সেইটো তলত লিখা আছে কেনেদৰে হয়। প্ৰথমটো হৈ গৈছে এটো, টেক্সেছ লেভিড বাই দ্য চেণ্টাৰ বাট কালেক্টেড এণ্ড এপ্ৰপ্ৰিয়েটেড বাই দ্য ষ্টেট। প্ৰথমতে হয় টেক্সটো কাৰ দ্বাৰা লগোৱা হয়, ষ্টেটৰ চেণ্টাৰৰ দ্বাৰা লগোৱা হয়, কিন্তু কালেকশ্যন কোনে কৰে, ষ্টেটে কৰে। আৰ্টিকল 268 মতে includes the stamp duties on the bills of the exchange। ষ্টেম্প ডিউটি, কিবা এটা যদি এক্সচেঞ্জ কৰা হয় তাৰ যোনটো ষ্টাম্প ডিউটি লাগে তাৰ, চেক্স হৈ গ'ল, প্ৰমিজৰী নোটছ, এই গোটেইখিনি মানে কি কৰে, টেক্স চেণ্টাৰে মানে কি কৰে, টেক্স লগায় আৰু কালেক্ট কৰে কোনে, ষ্টেটে। ঠিক আছে, লেভিড হৈ গ'ল চেণ্টাৰ, তাৰপিছত কালেক্টেড বাই দ্য ষ্টেট, আৰু কিহৰ ওপৰত, ষ্টাম্প ডিউটি, চেক্স, প্ৰমিজৰী নোটছ। তাৰপিছত হৈ গ'ল 2 নম্বৰটো, টেক্সেছ লেভিড বাই দ্য চেণ্টাৰ। ছেকেণ্ডটো হৈ গ'ল টেক্স লেভিড এণ্ড কালেক্টেড বাই চেণ্টাৰ বাট এছাইন টু দ্য ষ্টেটছ। ঠিক আছে, তো এবাৰ টেক্স কোনে লগাব, চেণ্টাৰে লগাব, আৰু চেণ্টাৰে কি কৰিব, কালেকশ্যনো কৰিব। ঠিক আছে, বাট এছাইন টু দ্য ষ্টেটছ। তো সেইটো যোনটো এছাইন টু দ্য ষ্টেটছ মানে কি হৈছে, সেইটো ষ্টেটৰ ওপৰত লগাব, বস্তুটো ষ্টেটৰ ওপৰত ৰিলেটেড হয়। তো আৰ্টিকল 269, তো কি হৈছে, চেলছ অফ গুডছ ইন দ্য ইণ্টাৰষ্টেট ট্ৰেড অৰ কমাৰ্চ। তো কিহৰ ওপৰত লগায়, এইটো যোনটো চেলছ অফ গুড আছে, বস্তুৰ যোনটো চেল আছে ইণ্টাৰষ্টেট ট্ৰেড হয় নহয়, এখন ষ্টেটৰ পৰা এইখন ষ্টেটলৈ, তো সেইটো ক্ষেত্ৰত মানে চেলছ অফ গুডৰ ওপৰত লগাব, নহ'লে কমাৰ্চৰ ওপৰত লগাব। সেইটো টেক্স চেণ্টাৰে লগাব, চেণ্টাৰে কি কৰিব, টেক্স লগাব আৰু লগতে কালেকশ্যন কৰিব। প্ৰথমটো ষ্টেম্প ডিউটি, এক্সচেঞ্জ বিলছ অফ এক্সচেঞ্জ, চেক্স, প্ৰমিজৰী নোটছৰ ওপৰত চেণ্টাৰে লগায়, কিন্তু কালেকশ্যন কৰে কোনে, ষ্টেটে। কিন্তু এবাৰ কমাৰ্চৰ ওপৰত নহ'লে ইণ্টাৰ ষ্টেটৰ যোনটো কমাৰ্চ ট্ৰেড হয় তাৰ ওপৰত লগাব চেণ্টাৰে আৰু কালেকশ্যনো কৰিব চেণ্টাৰে। তাৰপিছত হৈছে লেভি এণ্ড কালেকশ্যন অফ দ্য গুডছ এণ্ড ছাৰ্ভিচেছ টেক্স ইন কোৰ্চ অফ দ্য ইণ্টাৰষ্টেট ট্ৰেড অফ কমাৰ্চ। তো এইটো আকৌ আহিলে যে লেভি এণ্ড কালেকশ্যন অফ দ্য গুডছ এণ্ড ছাৰ্ভিচ টেক্স ইন কোৰ্চ অফ দ্য ইণ্টাৰষ্টেট ট্ৰেড এণ্ড কমাৰ্চ। তাৰপিছত হৈ গ'ল taxes levied and collected by the center but distributed between the center and states। তো এইটো এবাৰ হৈ গ'ল টেক্স লেভি আৰু কালেক্ট কোনে কৰিব, চেণ্টাৰ কৰিব, আৰু ডিষ্ট্ৰিবিউশ্যন চেণ্টাৰ আৰু ষ্টেটৰ মাজত সমানে কৰিব, এইটো আৰ্টিকল 270। তাৰপিছত ই চাৰ্চাৰ্জ
on the certain taxes and duties for the purpose of the center. ঠিক আছে, ই নম্বৰটো হৈ গ'ল, ই দুবাৰ দুবাৰ লিখা হ'ল। ঠিক আছে, এইটো হৈছে charges on the certain taxes and duties for the purpose of the center. Grants in aid in the states, এইটো হৈ গ'ল টেক্স কেনেকৈ লগালে গম পালোঁ। এতিয়া হৈ গ'ল grants in aid কি হয়, তো statutory grants article 275 empowers the parliament to make grants to the state which are in need of the financial assistance and not to every state. তো article 275 মতে কি হয়, grants দিয়া হয় ষ্টেটসমূহ যোনটো ষ্টেটৰ দৰকাৰ হয়, আৰু চব ষ্টেটকে দিয়া নহয়, কেৱল মাত্ৰ যোনখিনি ষ্টেটক দৰকাৰ হয় ফাইনেন্সিয়েল এছিষ্টেণ্ট দৰকাৰ হয় তেওঁলোককে দিয়া হয় আৰ্টিকল 275 মতে। তাৰপিছত হৈ গৈছে ডিছক্ৰিশ্যনাৰী গ্ৰাণ্টছ, প্ৰথমটো হৈ গৈছিলে কি গ্ৰাণ্টছ, এইটো হৈ গৈছিলে ষ্টেটুটৰী গ্ৰাণ্টছ। ষ্টেটুটৰী গ্ৰাণ্টছ হৈছিলে যোনটো কেৱল মাত্ৰ ষ্টেটসমূহক দিয়া হয় যাক দৰকাৰ হয় ফাইনেন্সিয়েলি, তেখেতসকলক দিয়া হয়। তাৰপিছত নেক্সটটো হৈছে কি ডিছক্ৰিশ্যনাৰী গ্ৰাণ্টছ, আৰ্টিকল 282। তো আমি চালোঁ ডিছক্ৰিশ্যনাৰী ষ্টেটুটৰী গ্ৰাণ্ট চালোঁ, ষ্টেটুটৰী গ্ৰাণ্ট চালোঁ। এতিয়া ডিছক্ৰিশ্যনাৰী পাৱাৰটো কি হয়, সেইটো হৈ গৈছে আৰ্টিকল 282 এম্পাৱাৰ্ছ both the center and states to make any grants for any public purposes. To make any grants, এইটো কাৰ ওপৰত থাকে, দুইটা ওচৰত পাৱাৰ আছে, চেণ্টাৰ ষ্টেটৰ ওপৰত দুইটাৰ ওপৰত পাৱাৰ আছে। to make any grants for any public purposes, ঠিক আছে। center is under no obligation to give these grants and matter lies with the discretion. তো এইটো ধৰণৰ যিকোনো ধৰণৰ মানে ছাবজেক্টৰ ওপৰত কি কৰিব পাৰিব তেওঁলোকে গ্ৰাণ্টছ মানে প্ৰভাইড কৰিব পাৰিব, পাব্লিক পাৰ্পজত হ'ব লাগিব বস্তুটো চেণ্টাৰ ষ্টেটৰ। সেইটো হৈছে ডিছক্ৰিশ্যনেৰী পাৱাৰ, ঠিক আছে, গ্ৰাণ্টছৰ পাৱাৰ, এইটো আৰ্টিকল 282। আৰু আগৰটো আছিলে ষ্টেটুটৰী গ্ৰাণ্টছ, তাত কৈছে আৰ্টিকল 101 এমেণ্ডমেণ্ট এক্ট 2016, 2016 101 Amendment Act provide for the establishment of the Goods and Service Tax Council or the GST Council. Article 279A empower the president to constitute a GST Council by the order. তো 1101 যোনটো এমেণ্ডমেণ্ট অনা হৈছিল, তাত কি অনা হৈছিল, GST এক্টখন অনা হৈছিল 2016 চনত, ঠিক আছে। তো তাৰ মতে কি এটা GST কাউন্সিল এষ্টাব্লিছ কৰিব পাৰিব, নহ'লে গুডছ এণ্ড ছাৰ্ভিচ টেক্স, ঠিক আছে, গুডছ এণ্ড ছাৰ্ভিচ টেক্স কাউন্সিল নহ'লে GST কাউন্সিল, দুটা একেই নাম। তো সেইটো কি কৰিব পাৰিব, বনাব পাৰিব। প্ৰেচিডেণ্ট এম্পাৱাৰ টু কনষ্টিটিউট GST কাউন্সিল বাই এন অৰ্ডাৰ। তো আৰ্টিকল কি হয় GST, সেইটো আছিলে 279A। এইটো আছিল তিনিটা ৰিলেশ্যন, চেণ্টাৰ ষ্টেটৰ ৰিলেশ্যন। এতিয়া আমি নেক্সটটোত চাম কিছুমান কমিশ্যন চেণ্টাৰ ষ্টেট ৰিলেশ্যনৰ ওপৰত বেছ কৰা কিছুমান ৰিলেশ্যন। তাৰপিছত আমি চাম লাষ্টত আজি ইণ্টাৰ ষ্টেট কাউন্সিলৰ। তো এতিয়া কেইটামান আমি চাই লওঁ যে কি চাওঁ, ভেৰিয়াছ কমিশ্যন, কিছুমান কমিশ্যন চাই লওঁ চেণ্টাৰ ষ্টেট ৰিলেশ্যনৰ ওপৰত যিমান যিমান কমিশ্যন বনিছে। তো প্ৰথমতে আহিলে এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম কমিশ্যন বনিলে 1966ত। এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম কমিশ্যন 1966 আণ্ডাৰ দ্য চেয়াৰমেনশ্বিপ অফ দ্য মৰাৰজী দেশাই, ফল'ড বাই দ্য কে হনুমন্থিয়া। ৰেকমেণ্ডেশ্যন কি ৰেকমেণ্ড কৰিছিলে এইখন এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম কমিশ্যনে 1966ত, এইটো কৰিছিলে যে এষ্টাব্লিছ ইণ্টাৰ ষ্টেট কাউন্সিল। ছেকেণ্ডটো আছিলে এপইণ্টমেণ্ট অফ দ্য গভৰ্ণৰ। তাৰপিছত আছিলে মেক্সিমাম পাৱাৰ টু ষ্টেট মোৰ ফাইনেন্সিয়েল ৰিচৰ্চেছ টু দ্য ষ্টেটছ। তো এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম কমিশ্যন 1966 ইম্পৰ্টেণ্ট হয়। তো এই তিনিটা বস্তু ৰেকমেণ্ড কৰিছিলে, এষ্টাব্লিছ ইণ্টাৰ ষ্টেট কাউন্সিল, এপইণ্টমেণ্ট অফ গভৰ্ণৰ, আৰু মেক্সিমাম পাৱাৰ্ছ টু দ্য ষ্টেট অৰ ফাইনেন্সিয়েল ৰিচৰ্চেছ টু দ্য ষ্টেট। তো এই তিনিটা বস্তু কি কৰিছিল, ৰেকমেণ্ড কৰিছিল। চেয়াৰমেন কোনে কৰিছিল, মৰাৰজী দেশাই কৰিছিল।
তাৰপিছত নেক্সটটো ৰাজমান্নাৰ কমিটি। ৰাজমান্নাৰ কমিটি কি ৰেকমেণ্ড কৰিলে চাম। ৰাজমান্নাৰ কমিটি 1969, 3 বছৰ পিছত আকৌ কমিশ্যন বহিলে ৰাজমান্নাৰ কমিটি। তো 1969ত কি কৰিলে, তামিলনাডু গভৰ্ণমেণ্ট এপইণ্টেড কমিটি আইডেণ্টিফাই চেন্ট্ৰেলাইজেশ্যন ট্ৰেণ্ড ইন দ্য চেণ্টাৰ ষ্টেট ৰিলেশ্যন, হেন্স ৰিকমেণ্ডেড। কি কাম কৰিলে ৰাজমান্নাৰ কমিটিয়ে? তো প্ৰথমটো হৈছে যে প্ৰথমটো হৈছে যে ফাইনেন্সিয়েল কমিশ্যন টু পাৰ্মানেণ্ট বডি, ফাইনেন্স কমিশ্যন টু পাৰ্মানেণ্ট বডি, omit প্ৰেচিডেণ্টছ ৰুল, এবলিছ অল ইণ্ডিয়া ছাৰ্ভিচেছ, তাৰপিছত ৰেচিডেৰী পাৱাৰ টু দ্য ষ্টেট। তো এইকেইটা ৰেকমেণ্ড কৰিলে। তাৰপিছত চৰকাৰীয়া কমিশ্যন, যোনটো এটা ইম্পৰ্টেণ্ট কমিশ্যন হয়, যোনটো আহি থাকে পৰীক্ষাত। তো এই কি কৰিলে ৰেকমেণ্ড? চৰকাৰী কমিশ্যন কি হয়, এইটো আহিছিলে 1983ত। তো চৰকাৰী কমিশ্যনৰ ওপৰত কুৱেশ্যন আহি থাকে যে চৰকাৰী কমিশ্যন কিহৰ ওপৰত ৰিলেটেড, সেইটো হৈছে চেণ্টাৰ ষ্টেট ৰিলেশ্যনৰ ওপৰত। তো চৰকাৰী কমিশ্যন কি লিখা আছে? দ্য পাৰ্মানেণ্ট ইণ্টাৰ ষ্টেট কাউন্সিল হয়, ঠিক আছে, চৰকাৰী কমিশ্যন। তাৰপিছত হৈছে এক্সট্ৰিম আৰু ৰেয়াৰ ইউজ অফ দ্য প্ৰেচিডেণ্ট ৰুল। প্ৰেচিডেণ্ট ৰুলটো মানে বহুত এক্সট্ৰিম নহ'লে একদম বহুত ৰেয়াৰ ইউজ কৰিব লাগে, ঠিক আছে। তাৰপিছত ষ্ট্ৰেংথেন অফ দ্য অল ইণ্ডিয়া ছাৰ্ভিচেছ। আগতে কি কৈছিলে, অল ইণ্ডিয়া ছাৰ্ভিচেছ আঁতৰাই দিব লাগে বুলি কৈছে, হয় নাই, যোনটো ৰাজমান্নাৰ কমিশ্যন আছিলে। এবলিছ অল ইণ্ডিয়া ছাৰ্ভিচেছ। তো ইয়াত কৈছে যে strengthen the all India services, armed forces to deploy without consent of the state, ষ্টেটত কনচাৰ্ণ নোহোৱাকৈ আৰ্ম ফৰ্চেছ ডিপ্লয় কৰিব পাৰিব লাগিব। 3 লেংগুৱেজ ফৰ্মুলা দিছে, ঠিক আছে। এইটো 3 লেংগুৱেজ ফৰ্মুলাত এখন ষ্টেটত কেনেকুৱা ধৰণৰ লেংগুৱেজ চলিব, ঠিক আছে। পঢ়াৰ ক্ষেত্ৰত কি লেংগুৱেজ চলিব, নিজৰ মাতৃভাষা চলিব লাগিব, এটা ৰিজনেল লেংগুৱেজ, তাৰপিছত ইংলিছ, হিন্দী, তো তেনেকুৱা ধৰণৰ। তাৰপিছত চেণ্টাৰ টু কনচাল্ট দ্য ষ্টেট বিফৰ ল অন দ্য কনকাৰেণ্ট লিষ্ট। যদি কনকাৰেণ্ট লিষ্টৰ ওপৰত যদি কিবা বনাব আছে ল, তো কনচাল্ট কৰিব লাগিব চেণ্টাৰ টু কনচাল্ট ষ্টেট, ঠিক আছে। তাৰপিছত আদাৰ ৰেচিডেৰী পাৱাৰ ভেষ্টেড ইন দ্য কনকাৰেণ্ট লিষ্ট। তাৰপিছত হৈছে এপইণ্টেড অফ দ্য গভৰ্ণৰ্ছ, he should be outside of the state, not eligible for any office of the office, can appoint second term। তো কৈছে যে চৰকাৰী কমিশ্যনৰ এটা কুৱেশ্যন আহিছিল, যোনটো এইটো ইমপ্লিমেণ্ট কৰা হৈছে, যে গভৰ্ণৰ এপইণ্টমেণ্ট কৰাৰ ক্ষেত্ৰত কৈছে যে গভৰ্ণৰজন বেলেগ ষ্টেটৰ হ'লেও সেইটো গভৰ্ণৰ এপইণ্ট কৰিব পাৰিব। তাৰপিছত বাট গভৰ্ণৰ শুড নট বি এলিজিবল ফৰ দ্য অফিচ অফ দ্য প্ৰফিট, কোনো ধৰণৰ অফিচত কাম কৰিব নালাগিব, ঠিক আছে। অফিচত আচলতে কি, বেলেগ গভৰ্ণমেণ্টৰ আণ্ডাৰত কাম কৰিব নালাগিব, অফিচ অফ দ্য প্ৰফিট পাব নালাগিব। তাৰপিছত হৈছে যে কেন এপইণ্টেড ফৰ দ্য ছেকেণ্ড টাইমৰ কাৰণে গভৰ্ণৰ এপইণ্ট কৰিব পাৰিব, অকল এবাৰ নহয়, গভৰ্ণমেণ্ট দুবাৰ হ'ব পাৰিব। তাৰপিছত হৈ গ'ল আৰু এটা ইম্পৰ্টেণ্ট কমিশ্যন, এইটো হ'ল পুঞ্চি কমিশ্যন। পুঞ্চি কমিশ্যনো ছেইম কি, ইণ্টাৰ ষ্টেট ৰিলেশ্যনৰ লগতে জড়িত, 2007ত দিছিলে। টুক হেল্প অফ দ্য চৰকাৰী কমিশ্যন ৰিপৰ্টেড ছেকেণ্ড ARC cooperative federalism is key for the unity. So selection of the governor on the basis of the চৰকাৰী কমিশ্যন ৰেকমেণ্ডেশ্যন। তাৰপিছত এইটো ৰেকমেণ্ডেশ্যন কি দিলে, তাৰপিছত গভৰ্ণৰ ইম্পিচমেণ্ট প্ৰচিডিউৰ ছেম এজ প্ৰেচিডেণ্ট। গভৰ্ণৰ যোনটো ইম্পিচমেণ্ট, এইটো প্ৰেচিডেণ্টৰ ইম্পিচমেণ্ট নিচিনা ছেম হ'ব পুঞ্চি কমিশ্যনৰ মতে। তাৰপিছত গভৰ্ণৰ নট টু বি চেঞ্চেলৰ অফ দ্য ইউনিভাৰ্চিটি, গভৰ্ণৰ চেঞ্চেলৰ ইউনিভাৰ্চিটি নহ'ব। এইটো কিন্তু এতিয়া বৰ্তমান সময়ত গভৰ্ণৰ হ'ব চেঞ্চেলৰে হৈ আছে ইউনিভাৰ্চিটি। that create a new all India services, setting up the interstate trade and commerce commission। এইকেইটা হৈ গ'ল পুঞ্চি। ইয়াৰ ভিতৰত আটাইতকৈ ইম্পৰ্টেণ্ট হৈ গ'ল এইটো ছেকেণ্ড ARCটো, ARC ৰিপৰ্টটো, এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম কমিশ্যন। তাৰপিছত হৈ গ'ল চৰকাৰী কমিশ্যন। চৰকাৰী কমিশ্যন কেতিয়া আহিছিল, 1983। গোটেইখিনি ইম্পৰ্টেণ্টখিনি অনা হৈছে এখন ই বুকত। এতিয়া আমি চালাম ইণ্টাৰ ষ্টেট ৰিলেশ্যন। তো আৰ্টিকল 262 of the constitution provides for the adjudication of the interstate water dispute যোনটো ইণ্টাৰষ্টেটৰ ৱাটাৰ ডিস্পিউট আছে তাৰ ওপৰত আৰ্টিকল 362 কাম কৰে। ইট মেক্স দুটা প্ৰভিজন বনাইছে। এটা হৈছে পাৰ্লিয়ামেণ্ট মে বাই ল provide by the
Provide for the adjudication of the any dispute মানে যিকোনো ধৰণৰ ডিসপিউটৰ ওপৰত পাৰ্লিয়ামেণ্টে ল বনাব পাৰিব সেকেন্ডটো কি সেকেন্ডটো হৈ গৈছে যে পাৰ্লিয়ামেণ্ট may also provide the neither of the Supreme Court Parliament may also provide neither of the Supreme Court nor of the any court is to exercise jurisdiction. তো এটা ইণ্টাৰেষ্ট ৱাটাৰ ডিছপিউট ডিছপিউট কি হৈ আছে এইটো চাই লওঁ আমি ইণ্টাৰেষ্টেড ৱাটাৰ ডিছপিউট ট্ৰিবিউনেল বহোৱা হৈছে ট্ৰিবিউনেল মানে কি হৈছে ট্ৰিবিউনেলবোৰ হৈছে কি এখন যেতিয়া এতিয়া চব কামৰ কাৰণেতো মানে কি হয় কোৰ্টৰ ওচৰত যাব নোৱাৰি তো তাৰ কাৰণে কিছুমান ছাবজেক্ট ৱাইজ মানে কিছুমান মানে কোৰ্টৰ নিচিনাই ট্ৰিবিউনেল বহাই দিয়া হৈছে মানে সেইবোৰে মানে মানে ডিছপিউটবোৰ কিছুমান মানে চাই মানে ঠিক আছে যেনেকৈ এনভাইৰনমেণ্টৰ ওপৰত ট্ৰিবিউনেল আছে তাৰপিছত এতিয়া ৱাটাৰ ডিছপিউটৰ ওপৰত ট্ৰিবিউনেল আছে তো তেনেকুৱা ধৰণৰ মানে তো প্ৰথমটো হৈ গৈছে কি কৃষ্ণা ৱাটাৰ ডিছপিউট ট্ৰিবিউনেল 1 তো ছেট আপ কৰা হৈছিল 1961 এইটো কৃষ্ণা ৰিভাৰৰ ওপৰত ঠিক আছে এইটো ষ্টেট কি ইনভলভ হৈ আছে কৃষ্ণা ৰিভাৰৰ ৱাটাৰ ডিছপিউট ট্ৰিবিউনেলৰ ওপৰত মহাৰাষ্ট্ৰ আছে কৰ্ণাটকা আৰু অন্ধ্ৰপ্ৰদেশ তাৰপিছত ছেকেণ্ড হৈ গৈছিলে গোদাবৰী ৱাটাৰ ডিছপিউট 1969 গোদাবৰী ৱাটাৰ ডিছপিউট ট্ৰিবিউনেল গোটেইখিনি ট্ৰিবিউনেল হয় এইটো হৈছে মহাৰাষ্ট্ৰ কৰ্ণাটকা অন্ধ্ৰপ্ৰদেশ মধ্যপ্ৰদেশ এণ্ড উৰিষ্যা নৰ্মদা ৱাটাৰ ডিছপিউট লগত কি জড়িত হৈ আছে সেইটো হৈছে ৰাজস্থান গুজৰাট মধ্যপ্ৰদেশ মহাৰাষ্ট্ৰ তাৰপিছত হৈ গৈছে ৰবি এণ্ড বিয়াছ ৱাটাৰ ডিছপিউট ট্ৰিবিউনেল 1986 এইটো হৈছে পাঞ্জাৱ হাৰিয়ানা ৰাজস্থান তাৰপিছত কাবেৰী ৱাটাৰ ডিছপিউট এতিয়া ইয়াত কাবেৰী ৱাটাৰ ডিছপিউট আৰু কৃষ্ণা ৱাটাৰ ডিছপিউট ইম্পৰ্টেণ্ট ঠিক আছে কাবেৰী ৱাটাৰ ডিছপিউট কি আছে কৰ্ণাটকা কেৰেলা তামিলনাডু পুডুচেৰী কৃষ্ণা ৱাটাৰ ডিছপিউট ট্ৰিবিউনেল 2 প্ৰথম এটা আছিলে আকৌ 2 নম্বৰটা বনালে এইটো হৈছে মহাৰাষ্ট্ৰ কৰ্ণাটকা আৰু অন্ধ্ৰপ্ৰদেশ তাৰপিছত আছে বাঞ্চাধাৰা ৱাটাৰ ডিছপিউট উৰিষ্যা এণ্ড অন্ধ্ৰপ্ৰদেশ মহাদায়ী ৱাটাৰ ডিছপিউট সেইটো হৈছে গোৱা কৰ্ণাটকা আৰু মহাৰাষ্ট্ৰ মহানদী ৱাটাৰ ডিছপিউট মহানদী ক'ত আছে তলফালে আছে উৰিষ্যা এণ্ড ছত্তীশগড় তাৰমানে ইণ্ডিয়া মেপ তলফালে আৰু তো এইকেইটাই তো ইয়াত কাবেৰী ৱাটাৰ ডিছপিউটৰ কথা আহি থাকে মানে কোৱেশ্যন কোন ষ্টেটত আছে এইটো মনত ৰাখিব কাবেৰী ৱাটাৰ ডিছপিউটটো এইটো হৈছে কৰ্ণাটকা কেৰেলা তামিলনাডু আৰু পুডুচেৰী কৃষ্ণা ৱাটাৰ ডিছপিউটটো চাব মহাৰাষ্ট্ৰ কৰ্ণাটকা অন্ধ্ৰপ্ৰদেশ সেইটোৱে এতিয়া আমি চাই লওঁ ইণ্টাৰষ্টেট কাউন্সিল হৈ গৈছে যে আৰ্টিকেল এইটো ইণ্টাৰষ্টেট ৱাটাৰ ডিছপিউটৰ ওপৰত কাউন্সিলটো বনোৱা আছিল আৰ্টিকেল 262 ঠিক আছে ইণ্টাৰষ্টেট ৱাটাৰ ডিছপিউটৰ ওপৰত কাউন্সিল ঠিক আছে তো আৰ্টিকেল 263 হৈছে কি interstate councils ঠিক আছে article 263 for establish of the interstate council to effect the coordination between the state and the center and the states তো এইটো কিহৰ কাৰণে বনোৱা হৈছে যোনটো কোঅৰ্ডিনেশ্যন বঢ়াবলৈ কাৰণে ষ্টেট আৰু চেণ্টাৰৰ মাজত ঠিক আছে সমূহৰ মাজত আৰু চেণ্টাৰৰ মাজত কোঅৰ্ডিনেশ্যন বঢ়াবৰ কাৰণে এইটো ইণ্টাৰষ্টেট কাউন্সিলটো বঢ়োৱা হৈছে আৰ্টিকল 263 The president can be established interstate council and define nature and duties. President establish interstate council. Target councils can advise Supreme Court on the legal controversies between the state jurisdiction by Supreme Court Article 231. তো এই কাউন্সিলখনে কি কৰিব সুপ্ৰিম কোৰ্টক মানে কি কৰিব পাৰিব এডভাইচ প্ৰদান কৰিব পাৰিব লিগেল কন্ট্ৰভাৰ্চিৰ ওপৰত কিহৰ ওপৰত যদি ষ্টেটৰ মাজত কিবা jurisdiction কৰিবলগীয়া আছে ইণ্টাৰষ্টেটৰ মাজত তাৰপিছত প্ৰেচিডেণ্ট হেজ এষ্টাব্লিছ দ্য ফলোয়িং কাউন্সিল প্ৰেচিডেণ্ট অলপ দিয়া কাউন্সিলকেইটা মানে কি কৰিব পাৰিব এষ্টাব্লিছ কৰিব পাৰে সেইটো হৈছে চেণ্টাৰ কাউন্সিল ফৰ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ চেণ্ট্ৰেল কাউন্সিল ফৰ দ্য লোকেল গভৰ্ণমেণ্ট ফ'ৰ ৰিজনেল কাউন্সিল ফৰ ষ্টেট টেক্স এণ্ড ষ্টেট চেলছ টেক্স ফৰ নৰ্থ ইষ্টাৰ্ণ ৱেষ্টাৰ্ণ এণ্ড চাউথাৰ্ণ জ'নছ তো এই চাৰিটাৰ ওপৰত এই চাৰিটা ৰিজনৰ ওপৰত নৰ্থাৰ্ণ ইষ্টাৰ্ণ ঠিক আছে নৰ্থ ইষ্ট ইষ্টাৰ্ণ ৱেষ্টাৰ্ণ আৰু চাউথ
এই চাৰিটা জনৰ ওপৰত কি কৰিব পাৰিব? হেল্থ এণ্ড চেণ্ট্ৰেল কাউন্সিল বনাব পাৰিব হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰৰ ওপৰত। তাৰপিছত নহয় এইটো হেৰিয়ত চেলছ টেক্সৰ ওপৰত মানে চাৰিটা জনৰ ওপৰত কি বনাব? ৰিজনেল কাউন্সিল বনাব পাৰিব, ঠিক আছে। আকৌ এবাৰ কৈ দিছোঁ। প্ৰথমতে কি কৰিব পাৰিব? প্ৰেচিডেণ্টে মানে এই তলত থকা কাউন্সিল কেইটা এষ্টাব্লিছ কৰিব পাৰে। প্ৰথমটো কাউন্সিল এষ্টাব্লিছ কৰিব পাৰে সেইটো হ'ল হেল্থ এণ্ড ফেমিলিৰ ওপৰত। এইটো চেণ্ট্ৰেল কাউন্সিল, ঠিক আছে। চেণ্ট্ৰেল কাউন্সিলৰ কথা কোৱা হৈছে ইয়াত। প্ৰেচিডেণ্টে চেণ্ট্ৰেল কাউন্সিল বনাব পাৰে হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰৰ ওপৰত, আৰু বনাব পাৰে লোকেল গভৰ্ণমেণ্টৰ ওপৰত। তাৰপিছত চাৰিটা ৰিজনেল কাউন্সিল নৰ্থ, ইষ্ট, ৱেষ্ট এণ্ড চাউথ চাৰিটাৰ ওপৰত এই চেলছ টেক্সৰ কাৰণে কি কৰিব পাৰে? ৰিজনেল কাউন্সিল বনাব পাৰে, ঠিক আছে। তাৰপিছত বাই ৰেকমেণ্ডেশ্যন অফ দ্য চৰকাৰী কমিশ্যন দ্য জনতা দল গভৰ্ণমেণ্ট হেডেড বাই দ্য ভিপি সিং এষ্টাব্লিছ দ্য ইণ্টাৰ ষ্টেট কাউন্সিল 1990। তো ইণ্টাৰ ষ্টেট কাউন্সিলখন 1990 ইষ্টাব্লিছ কৰা হৈছে বাই ৰেকমেণ্ডেশ্যন অফ দ্য চৰকাৰী কমিশ্যন, ঠিক আছে। কোনে এষ্টাব্লিছ কৰিছিলে? এইটো জনতা দলে এষ্টাব্লিছ কৰিছিলে। আৰু কেতিয়া আছিলে জনতা দলৰ হেড কোনে কৰিছিলে? এতিয়া ভিপি সিঙে। তো নেক্সট হৈ গ'ল ইট কনচিষ্ট অফ দ্য ফলোয়িং মেম্বাৰ্ছ। এই ইণ্টাৰ ষ্টেট কাউন্সিলত তলত দিয়া মেম্বাৰ্ছ কেইটা থাকে। প্ৰথমটো হৈ গ'ল কি? প্ৰথমটো হৈ গ'ল প্ৰাইম মিনিষ্টাৰ এজ দ্য চেয়াৰমেন হ'ব প্ৰাইম মিনিষ্টাৰ। তাৰপিছত চিফ মিনিষ্টাৰ্ছ অফ দ্য অল ষ্টেটছ, চিফ মিনিষ্টাৰ্ছ থাকিবই লাগিব। তাৰপিছত হৈ গ'ল চিফ মিনিষ্টাৰ্ছ অফ দ্য ইউনিয়ন টেৰিটৰিজ হেভিং লেজিছলেটিভ এছেম্বলি। তাৰপিছত হৈ গ'ল এডমিনিষ্ট্ৰেটৰ অফ দ্য ইউনিয়ন টেৰিটৰিজ নট হেভিং দ্য লেজিছলেটিভ এছেম্বলি। তাৰপিছত গভৰ্ণৰ্ছ অফ দ্য ষ্টেট আণ্ডাৰ প্ৰেচিডেণ্ট ৰুল। তাৰপিছত 6 চেণ্ট্ৰেল কেবিনেট মিনিষ্টাৰ্ছ ইনক্লুডিং দ্য হোম মিনিষ্টাৰ থাকিব টু বি নমিনেটেড বাই দ্য প্ৰেচিডেণ্ট। একদম চিম্পল কৰিছোঁ। ইণ্টাৰ ষ্টেট কাউন্সিলত কোন থাকিব? প্ৰথমটো হৈ গ'ল PM। এইটো কি হয়? চেয়াৰমেন হয়, ঠিক আছে। এইটো হৈ গ'ল। ছেকেণ্ডত কি থাকিব? ষ্টেট ৰিপ্ৰেজেণ্টেটিভ থাকিব। ষ্টেট ৰিপ্ৰেজেণ্টেটিভ থাকিব। তো সেই ৰিপ্ৰেজেণ্টেটিভ এতিয়া নৰ্মেল আমাৰ ষ্টেট কি আছে? আমাৰ মানে ষ্টেটত কি থাকে? CM হ'ব আমাৰ ৰিপ্ৰেজেণ্টেটিভ, হয় নাই? এতিয়া ইউনিয়ন টেৰিটৰিজ আছে আমাৰ ষ্টেটসমূহত CM থাকে। ইউনিয়ন টেৰিটৰিজত কি থাকে? তাত কিছুমান জেগাত মানে ইউনিয়ন টেৰিটৰিত কি থাকে? চিফ মিনিষ্টাৰ্ছ থাকে, ঠিক আছে। সেই ইউনিয়ন টেৰিটৰিৰ কথা লিখা আছে চিফ মিনিষ্টাৰ লাগিব। য'ত মানে লেজিছলেটিভ কাউন্সিল আছে তাত চিফ মিনিষ্টাৰ থাকে। তাৰপিছত হৈ গ'ল এডমিনিষ্ট্ৰেটৰ লাগিব ইউনিয়ন টেৰিটৰি, য'ত মানে চিফ মিনিষ্টাৰ নাই। এডমিনিষ্ট্ৰেটৰ বুলি ক'বলৈ গ'লে তাত কি থাকিব? এডমিনিষ্ট্ৰেটৰ যোনে এডমিনিষ্ট্ৰেশ্যন চলাই আছে সেই থাকিব এডমিনিষ্ট্ৰেটৰ। বোলে এডমিনিষ্ট্ৰেটৰ নাই বোলে, তেতিয়া কি লাগিব? গভৰ্ণৰ লাগিব। বোলে কোনোবা ষ্টেটত প্ৰেচিডেণ্ট ৰুল চলি আছে, তো তাততো গভৰ্ণৰ থাকিব, গভৰ্ণৰ লাগিব। আৰু এইটো হৈ গ'ল এই চাৰিটা। তাৰপিছত 3 নম্বৰটো ৰিকুৱাৰমেণ্টটো হৈ গ'ল কি? সেইটো হৈ গ'ল 6টা কেবিনেট মিনিষ্টাৰ থাকিব। আৰু তাৰ ভিতৰত এটা হোম মিনিষ্টাৰ থাকিব, বাকীকেইটা মানে PM এপইণ্ট কৰিব, ঠিক আছে। তো এই বস্তুটো একদম ইজি, মানে এনেকৈ মনত থাকিব পাৰি। তাৰপিছত হৈ গৈছে ষ্টেণ্ডিং কমিটি অফ ISC, ইণ্টাৰ ষ্টেট কাউন্সিলৰ ষ্টেণ্ডিং কমিটি, হোম মিনিষ্টাৰ্ছ প্লাছ 5 কেবিনেট মিনিষ্টাৰ প্লাছ 9 CM। যোনটো ষ্টেণ্ডিং কমিটি হ'ব, ষ্টেণ্ডিং কমিটিত কি থাকিব? হোম মিনিষ্টাৰ থাকিব আৰু প্লাছ 6 চেণ্ট্ৰেল মিনিষ্টাৰ নালাগে জানো? চেণ্ট্ৰেল কেবিনেট মিনিষ্টাৰ লাগে। তাৰপিছত এটাটো হোম মিনিষ্টাৰ হৈ গ'ল, এইটো এটা, আৰু 5টা মানে কেবিনেট মিনিষ্টাৰ প্লাছ 9টা CM লাগিব। মানে গোটেইখিনি ষ্টেটৰ CM থাকিবই, CM হওক গভৰ্ণৰ হওক, কিন্তু তাৰ মাজত ষ্টেণ্ডিং কমিটিটোৰ কাৰণে 9টা CM লাগিব। তাৰপিছত ISC ছেক্ৰেটেৰিয়েট কি আছে? হেডেড বাই দ্য ছেক্ৰেটেৰী অফ দ্য গভৰ্ণমেণ্ট। যোনটো গভৰ্ণমেণ্টৰ ছেক্ৰেটেৰী আছে সি ছেক্ৰেটেৰী কৰিব, আৰু অলছ' ৱৰ্কছ এজ এ ছেক্ৰেটেৰী অফ দ্য জনেৰেল কাউন্সিল। তো এতিয়া ইণ্টাৰ ষ্টেট ট্ৰেড এণ্ড কমাৰ্চ
তো ইণ্টাৰ ষ্টেট ট্ৰেড এণ্ড কমাৰ্চটো কি চাই লওঁ আৰ্টিকল 301 পৰা 307 আছে পাৰ্ট 12 তো জেনেৰেল কাউন্সিল হ'ব কেনেকুৱা হ'ব এইটো এটা ষ্টেটিউটৰী বডি হয় তো জেনেৰেল কাউন্সিলছ আৰ দ্য ষ্টেটিউটৰী বডিজ কনষ্টিটিউচনেল বডি নহয় ষ্টেটিউটৰী বডি হয় ঠিক আছে দে আৰ এষ্টাব্লিছড বাই এন এক্ট অফ দ্য পাৰ্লিয়ামেণ্ট এটা পাৰ্লিয়ামেণ্টাৰী এক্টৰ দ্বাৰা এই ষ্টেটিউটৰী বডিবোৰ মানে ফৰ্ম কৰা হয় আৰু ডেট ইজ ষ্টেট ৰিঅৰ্গনাইজেশ্যন এক্ট 1956 তো এইটো ফৰ এক্সাম্পল তো 5টা জোন আছে এইটো হৈছে নৰ্থাৰ্ণ চেণ্ট্ৰেল ইষ্টাৰ্ণ ৱেষ্টাৰ্ণ এণ্ড চাউথাৰ্ণ ঠিক আছে 5টা জোন কি কি আছে এটা থাকিব দুটা থাকিব তিনিটা থাকিব আৰু এটা মাজৰ এটা এইটো ইষ্ট ৱেষ্ট নৰ্থ চাউথ আৰু চেণ্ট্ৰেল ঠিক আছে 5টা জোন আছে হয় নাই 5টা জোন মেম্বাৰ্ছ ইণ্টাৰ ষ্টেট জেনেৰেল কাউন্সিলসমূহৰ মানে মেম্বাৰ্ছ কি থাকিব সেইটো হৈ গৈছে হোম মিনিষ্টাৰ থাকিব এইটো যোনটো আমাৰ জেনেৰেল কাউন্সিলসমূহৰ চেয়াৰমেন তাৰপিছত চিফ মিনিষ্টাৰ্ছ থাকিব অল ষ্টেট তাৰপিছত 2 or আদাৰ মিনিষ্টাৰ ফ্ৰম ইচ ষ্টেট ইন দ্য জোন আৰু 2টা বেলেগ মিনিষ্টাৰ থাকিব তাৰপিছত এডমিনিষ্ট্ৰেটৰ অফ দ্য ইচ ইউনিয়ন টেৰিটৰি ইন দ্য জোন যদি তাত বোলে চি এম নাই তো ইউনিয়ন টেৰিটৰিজত কি থাকিব চি এমটো নাথাকে তো লেজিসলেটিভ মানে কাউন্সিল থাকে তাতে থাকে চি এম তো সেইটো হৈ গ'ল এডমিনিষ্ট্ৰেটৰ লাগিব তাৰ তো সেইটোৱে তাৰপাছত হৈ গ'ল ইচ চিফ মিনিষ্টাৰ্ছ এক্ট এজ এ ভাইচ চেয়াৰমেন of the council by rotation, holding office for a period of 1 year at time. So each chief minister act as a vice chairman হিচাপে কাম এক কৰিব of the council by rotation. আৰু মানে চেঞ্জ হৈ থাকিব এক বছৰৰ মূৰে মূৰে চিফ মিনিষ্টাৰসমূহ তাৰপিছত ভাইচ কি কৰিব চেয়াৰমেন হিচাপে কাম কৰিব তাৰপিছত নৰ্থ ইষ্টাৰ্ণ কাউন্সিল ইন এডিশ্যন টু দ্য এবভ জেনেৰেল কাউন্সিল এণ্ড নৰ্থ ইষ্টাৰ্ণ কাউন্সিল ৱাজ ক্ৰিয়েটেড বাই দ্য ছেপাৰেট এক্ট অফ পাৰ্লিয়ামেণ্ট এইটো এটা ছেপাৰেটকৈ নৰ্থ ইষ্টাৰ্ণ কাউন্সিল এটা কি কৰা হৈছে ক্ৰিয়েট কৰা হৈছে সেইটো কোনটো আণ্ডাৰত সেইটো হৈছে দ্য নৰ্থ ইষ্টাৰ্ণ কাউন্সিল এক্ট 1971 তো ইয়াৰ আধাৰত মানে নৰ্থ ইষ্টাৰ্ণ এক্ট 1971ৰ আধাৰত মানে নৰ্থ ইষ্টাৰ্ণ কাউন্সিল এষ্টাব্লিছ কৰা হৈছে ইটছ মেম্বাৰ্ছ ইনক্লুডছ কি আছে আছাম আছে মণিপুৰ মিজোৰাম অৰুণাচল নাগালেণ্ড মেঘালয় ত্ৰিপুৰা এণ্ড ছিকিম এই 8খন ৰাজ্য 1 2 3 4 5 6 7 8 8খন ৰাজ্যৰ বাবে এই নৰ্থ ইষ্টাৰ্ণ কাউন্সিল মানে ফৰ্ম কৰা হৈছে ঠিক আছে কিমান চনত 1971 নৰ্থ ইষ্টাৰ্ণ কাউন্সিল এক্ট 1971ৰ আধাৰত ফৰ্ম কৰা হৈছে তো এইখিনি আছিলে চেণ্টাৰ ষ্টেট ৰিলেশ্যন নেক্সট আমি আলোচনা কৰিম ইমাৰ্জেঞ্চি প্ৰভিজনছ